বর্তমান সময়তো উজনি নামনি বা মিয়া অসমীয়া এনেকুৱা ধৰণৰ কথাবিলাক সাংবিধানিকভাৱে সংবিধান ৰক্ষা কৰিম বুলি শপথ লোৱা এজন মুখ্যমন্ত্রী আৰু সেই মুখ্যমন্ত্রীও বৰ্তমান সময়ত যেতিয়া প্ৰধানমন্ত্রীৰ চাৰ্টিফিকেট লৈ বিতৰ্ক হয় মই সেই সময়ত অসমৰ মুখ্যমন্ত্রী পিএইচডি বুলি গৌৰৱ অনুভৱ কৰোঁ অসমৰ এজন প্ৰতিনিধি হিচাপে তেনে এজন মুখ্যমন্ত্রীৰ মুখত এনেকুৱা ধৰণৰ কথাবিলাক মই শুনিবলৈ নিবিচাৰোঁ অতি দুৰ্ভাগ্যজনক কথা তেখেতে সাংবিধানিকভাৱে সকলোকে সুৰক্ষা দিব লাগে উজনি নামনি মিয়া অসমীয়া এনেকুৱা ধৰণৰ বিতৰ্ক সৃষ্টি কৰিব নালাগে যিবিলাকৰ কাৰণে আমাৰ সমাজখন ধ্বংস হ'ব পাৰে আৰু আজমল ডাঙৰীয়াই যিবিলাক কথা কয় প্ৰতিটো কথাতে মুখ্যমন্ত্রী এজন যথেষ্ট শিক্ষিত LLM PhD তেখেতৰ নিচিনা এজন শিক্ষিত ব্যক্তিয়ে এনেকৈ মন্তব্য দি পেলাই উত্তেজনা সৃষ্টি কৰা একেবাৰে অনুচিত মই ভাবোঁ যে মুখ্যমন্ত্রীয়ে ভৱিষ্যতে এনেকুৱা কথা নক'ব।